Hello friends, যদি আপোনালোকে এই ইফেক্টটো ক্ৰিয়েট কৰিব খুজে আফটাৰ ইফেক্টত তেতিয়া হলে আজি মই এই ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰা হয় তাৰে টিউটোৰিয়েল এটা আনিছো যদি আপোনালোকে আফটাৰ ইফেক্টত বিগিনাৰো হয় মানে ষ্টাৰ্টিংও কৰিছে তথাপিতো এই ইফেক্টটো ক্ৰিয়েট কৰিব পাৰিব কাৰণ মই একদম যোনটো লো লেভেলৰ টিউটোৰিয়েল হেনেকুৱা টাইপত আপোনালোকক শিকাব ট্ৰাই কৰিম গোটেইখিনি বস্তু শিকাম শৰ্ট ফৰ্ম নকও আপোনালোকক অকমান দীঘল হলো আপোনালোকে এই ইফেক্টটো ক্ৰিয়েট কৰিব পাৰিব মোৰ ভিডিওটো চাই প্ৰেক্টিস কৰি এতিয়া বলকচোন আমি এই ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰা হয় তাকে চাও আফটাৰ ইফেক্টটো ওপেন কৰাৰ পিছত আপোনালোকে সদায় জানিব যে নিউ কম্পোজিশন এটা প্ৰয়োজন আমি ইয়াতে ক্লিক কৰিম বা এইখিনি ক্লিক কৰিম ইয়াতে আছে কম্প1 যদি নামটো চেঞ্জ কৰিব খুজা কৰিব পাৰে কিন্তু এনিমেশনটো বেছি টাফ নহয় গতিকে আমি নাম চেঞ্জ নকৰো কম্প1 19201080 এটো HD ফৰমেট ৰেশিও সবে জানে FPS আমি 30 ৰাখিম ইয়াতে দিবি বেলা 30 কৰি দিব দিবিনে ইয়াতে ডিউৰেশন 5 সেকেন্ড এনেকে ইয়াতে 5 বুলি লিখি দিলে হৈ যাব তাৰছত ওকে কৰি দিব এটা নেক্সট আমাৰ যোনটো প্ৰয়োজন হেতু হৈছে প্ৰথম আমাক যোনটো বস্তু লাগে এটো টেক্সট লাগে ইয়াতে ওপৰত যে দেখা আছে টি এটো টেক্সট টুল বুলি কয় এটোত আমি ক্লিক কৰিম মাজতে পাল ক্লিক কৰিম ইয়াতে আমি লিখিম কিবোৰ্ডত ক্যাপস লক টু অন কৰি BOUNCE এটা ডট দি দিব তেতিয়া আপোনালোকৰ বস্তুটো ভাল লাগিব এনেকে আহিব এই দুটা ক্লিক কৰিম কৰি ইয়াতে বেকা হৈছে এই বেকা যোনটো টি হেতু আমি অফ কৰি দিম আৰু সদায় যোনটো ফন্টস ডিজাইন হেতু আপোনালোকে গঠম অফিস বুলি আছে বোল্ড এই গঠম ফ্যামিলিটো ফন্টসত ডাউনলোড কৰি লবা এইটো বহুতখিনি কামত দিয়া এইটো আমি ক্লিক কৰি প্ৰথম কি হ'ব আপোনালোকক চাব এংকাৰ পইণ্টটো আমাৰ মিডিলত নাই গতিকে এইটো মিডিলত নিয়াটো আমাৰ প্ৰবলেম হৈছে গতিকে কি কৰিম কিবোৰ্ডত কন্ট্ৰোল প্ৰেছ কৰিম আৰু ইয়াতে এই যোনটো টুল আছে পেন বিহান ইয়াতে ডাবল ক্লিক কৰি দিম এংকাৰ পইণ্টটো মিডিলত যাব তাৰছত এই লেয়াৰটো আৰু আমি সিলেক্ট কৰিম কৰি বিনে ওপৰত দেখা পাৰে উইন্ডোজ আৰু ইয়াতে দেখি পাছে এলাইন এই এলাইন টুলটো আমি টিক মাৰ্ক কৰি ৰাখিম আৰু সাইডত এলাইন টুলটো আহিব এলাইনত টিপি আমি এই লেয়াৰটো সিলেক্ট কৰি মিডিল কৰিলাম লোৱাৰ পিছত আমাৰ প্ৰথম কামটো হৈছে এই তলৰ পিনে যে যাব পাৰে এইটো এবাৰ ক্লিক কৰিম ইয়াত আছে এনিমেটত যায় আমি ইয়াতে কোনটো বস্তু প্ৰথম স্টাৰ্ট কৰিম পজিশন সিলেক্ট কৰি পিনে আমি এবাৰ বাহিৰত এনেকে ক্লিক কৰি দিম দিয়াৰ পিছত ডি সিলেক্ট হৈ যাব গোটেই বস্তুখিনি ইয়াতে ৰেন সিলেক্টৰ যে আছে এটো ডিলিট কৰিম ইয়াত যে আছে সিলেক্টৰত যাত আমি উইগলি কৰি দিম দিয়াৰ পিছত আপোনালোকে চাব এইটোৰ ভ্যালুটো আমি এনেকে বঢ়াই দিম বা কমাই দিলে এনেকুৱা হ'ব বঢ়াই দিলে এনেকুৱা হ'ব এটোৰ ভ্যালুটো আমি পুৰা 1000 ৰাখিলো এটা কি কৰিম উইগেলৰ যোনটো প্ৰপাৰ্টিছত আহিম ক্যাৰেক্টাৰ এক্সক্লুডিং স্পেচত ক্লিক কৰিম ইয়াতে প্ৰথম আমি আহি দুটা কি ফ্ৰেম দিম ম্যাক্স এমাউন্ট আৰু মেইন এমাউন্টত আৰু প্ৰায় 1 সেকেন্ডত যায় আমি ইয়াৰ ভ্যালু দুটা 0 কৰি দিম 0 কৰি আমি ইয়াৰ যোনটো উইগেল সেকেন্ড এটো পাৰ 3 কৰি দিম দি পিনে ইয়াতে ৰেন্ডম সিট আছে যে এটো 40 কৰি দিম তাৰপিছত আপোনালোকৰ এনেকুৱা এটা এনিমেশন ক্ৰিয়েট হ'ব এই দুটা সিলেক্ট কৰিম কিবোৰ্ডত F9 প্ৰেছ কৰি দিম এইটো ক্লোজ কৰিম এইটো কাম হৈ গল তাৰপিছত এনিমেটত যাম আমি ইবাৰ নতুন এটা ইফেক্ট লাগিব এটো আছে অপেসিটিত আমি 0 কৰি দিম এই যোনটো প্ৰথম ফ্ৰেমত আহিম এটা কি ফ্ৰেম দিম আৰু সি প্ৰেছ কৰি আমি এই যে কি ফ্ৰেমটো দেখা পাইছে ইয়াতে নিম দি 100 কৰি দিম দিয়াৰ পিছত আপোনালোকে চাব এটো এইখিনি লিখি আহিছে কিন্তু মই কি ফ্ৰেমটো অকমান আগত লৈ আহিব লাগিব এটো মিডিল মানত হৈছে চাব এতিয়া এনিমেশনটো এনেকে ক্ৰিয়েট হৈ গৈছে এতিয়া এটো কাম হৈ গল হৈ যোৱাৰ পিছত আমাক কি কৰিব লাগিব এইটো সিলেক্ট কৰিম কৰি আমি ইয়াতে ইফেক্ট দিম ইকো ইকো ইফেক্টটো আমি ইয়াতে ড্ৰেগ কৰিম কৰি পিনে ইয়াতে ৰেন্ডম 100 টাইম যে আছে প্ৰথম হেতুৰ ভ্যালু কৰিম -0.001 আৰু যোনটো ইয়াৰ নাম্বাৰ অফ ইকোস আছে এটো 50 কৰিম তাৰপিছত এটোৰ ভ্যালুটো কোৱাৰ্টাৰ কৰিম কাৰণ প্লেইংটো আমাৰ প্ৰিভিউটো স্পিড লাগিব তাৰপিছত এনেকে এটা ইফেক্ট এটা আমাৰ ক্ৰিয়েট হ'ব হৈ যোৱাৰ পিছত আমি এতিয়া কি কৰিম এই যোনটো লেয়াৰ আছে এটোত এটা ইফেক্ট দিম হেতু হৈছে ফিল FI সার্চ কৰিব FILL ফিল মানে এই ইফেক্ট আমি ইয়াতে ড্ৰেগ কৰাৰ লগে লগে আপোনালোকৰ এটা কালাৰ আহিব এটো কালাৰ চাব পাৰে আহিছে এতিয়া এইটোৰ কালাৰটো আমি অকমান yellow type
কৰি ল'ম লৈ পিনে ইয়াতে আমি এটা ইফেক্ট দিম চি কম্প'জিট আৰু এই ইফেক্টটো আমি ইয়াতে ড্ৰেগ কৰিম লগে লগ আখৰটোৰ লেয়াৰটোৰ কালাৰটো আহি যাব আহি যোৱাৰ পিছত আমি ইয়াতে এটা ইফেক্ট আৰু এটা প্ৰয়োজন হ'ব কাৰণ হৈছে এই যে দেখা পাইছে ইয়ালৈখিনি আমি ইয়াৰ পৰাই গুচাব লাগিব ইফেক্টৰ নাম হৈছে সিম্পল চকাৰ এই ইফেক্টটো আমি ড্ৰেগ কৰিম আৰু ইয়াৰ ভ্যালু আমি কৰিম 0.5 কৰি দিম তাৰপিছত এইখিনি আমাৰ নোহোৱা হৈ যাব মই প্ৰিভিউটো ফুল কৰি দিছোঁ আপোনালোকে চাব নোহোৱা হৈ গৈছে ফুল কৰি দিলোঁ এতিয়া আপোনালোকে এই ইফেক্টটো ক্ৰিয়েট হৈ গ'ল কিন্তু এতিয়া আমাৰ কাম আছে এই লেয়াৰটো কন্ট্ৰল ডি প্ৰেছ কৰি ডুপ্লিকেট কৰিব অকমান ফ্ৰেম আগত আহিব আহি পিনে এইবাৰ এই লেয়াৰটোৰ কালাৰটো অকমান আপোনালোকে অৰেঞ্জ টাইপ কৰি দিব অৰেঞ্জ টাইপ কৰি দিব দিয়াৰ পিছত আপোনালোকৰ ইফেক্টটো ক্ৰিয়েট হৈ যাব এতিয়া চাওক অকমান প্লে বেকটোত আপোনালোকৰ প্ৰথম লেগ হ'ব পাৰে বা কম্পিউটাৰৰ কাৰণে ফাষ্ট হ'ব পাৰে মোৰ কম্পিউটাৰটো সিমান ষ্ট্ৰং নহয় কিন্তু ইফেক্টটো আপোনালোকৰ প্ৰপাৰলি ক্ৰিয়েট হৈ যাব এইখিনি সেটিংস কৰিলে এইখিনি প্লে হ'ব দিব লাগিব তাৰপিছত আপোনালোকৰ ইফেক্টটো ক্ৰিয়েট হৈ যাব যদি টিউটোৰিয়েল ভিডিওটো ভাল লাগে লাইক কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰিবা ইনষ্টাগ্ৰামত ফলো কৰিবা এনেকুৱা ধৰণৰ টিউটোৰিয়েলবিলাক চোৱাৰ কাৰণে আজিলৈ এইখিনিয়ে থ্যাংক